বৃহৎ উঠা জলচেচন প্ৰকল্পকু নিজে মুখ্যমন্ত্ৰী লোকাৰ্পিত কৰিলে কিন্তু এবাৰ আপোনাৰ দেখন্তু যে কোটি কোটি টকাৰ প্ৰজেক্টৰ ফলক এবাৰ কিভৰি ভাৱেৰে লুচেইকি ৰখা হৈছিল তাৰপিছত সবুঠু গুৰুত্বপূৰ্ণ কথা হ'ল ই প্ৰজেক্ট সবু লাগিছিল অৰ্থাৎ যেতিবা মুখ্যমন্ত্ৰী লোকাৰ্পিত কৰিলে আপোনাৰ ইয়াৰ পাছ ভাগ সব দেখন্ত ই প্ৰজেক্টৰ ফলক গুড়িক কান্থৰে লাগিছিল এবাৰ যা আমি জই কঠু পচাৰি বুজিলো ই প্ৰজেক্ট সবু সৰিচাৰিছে ইয়ে প্রোজেক্টগুড় বর্তমান সময় সরিপরে জমি কু পা মাড়িগাল অর্থাৎ এতদিন অর্থাৎ আউ ডিসেম্বর পৌঁছা মাত্র দুই তিন মাছ কিন্তু এ ভিতরে কিনটি কোটি টাকার প্রোজেক্টু মেগা প্রোজেক্ট না ইয়ে অফিসে জলসম্পদ বিভাগের অফিসে এটি লুচাই রখাছি আপনার প্রথমে দেখুন ইয়ে হচ্ছে অনুগুড় জেলার बज्रकोट प्लस कणीहा बज्रकोट बृहत जळसेचन जोगान प्रकल्प पाखा पाखी बयाशि कोटी टंका अर्थात बयाशि कोटी चौवन लक्ष प्रोजेक्ट कु मुख्यमंत्री निजे लोकार्पित कले ये इची अणतीस डिसेंबर दु हजार बैश अर्थात ये प्रोजेक्ट सरीची बर्तमान समेर लोक जमी माण अर्थात प्रोजेक्टर ज्या उद्देश्य ता सरला इथे कुंभीया आठमल्लिक नवनिर्मित बृहत उठा सेचन प्रकल्प जोटी पाखापाखी

কাদপড়া আঠ মল্লিক নবনির্মিত বৃহৎ উঠা জলসেচন প্রকল্প এটি অনচাশ কোটি ছতিশ লক্ষ টাকার প্রোজেক্ট এটি নিজে মুখ্যমন্ত্রী করকমলের লোকার্পিত হয়েছিল তবে সবু গুরুত্বপূর্ণ কথা যে এ পর্যন্ত এ ফলক এটি কী যদি প্রোজেক্ট সরিলা তার বিল হয়ে সারা যোন কম্পানীক ৰাজ্য চৰকাৰ নিজ ই নিজ মন ইচ্ছা দেও সেই বৰ ধৰণৰ পৰচেণ্টেজ কাৰবাৰ কলে সেই জাগে সবু টকা দিয়া যাৰ পৰে চৰকাৰী বাবু পৰচেণ্টেজ খাই চাৰিবৰ স্বচ্ছতা আছে কি নাই এ কথা ফলক লগেইবাপ দেখা যোৱা কথা কিন্তু ইয়ে পাঁচ পাঁচটি ফলক পাখা পাখি দুইশ অশীৰু তিনিশ কোটি টকাৰ প্ৰজেক্ট ইয়ে প্ৰজেক্টৰ ফলক কাহি লাগে নিবুঠু বড় কথা देखों ये लागी याकु खोली तो ये प्रोजेक्ट लागर या खोल की अड़ह अर्थात ये प्रोजेक्ट देखापर ये कौन सी नुआ फलक नुह जे ये फलक को लगे या, पाई। या पर कि समय पूर्व एक्जिक्यूट इंजनियर सहित जोजोग करूँ से बौधे तो जो कर अच्छे ये आनाल चार्ज अच्छा तो ये फलक लगि ये फलक लगि सारे या खोल की अड़ह अर्थात ये प्रोजेक्ट रे स्वच्छता अच्छा ये दिने कि दुदिन नुह ये যেভাবে ভাবে আপনার দেখুম বেঙ্গ ঝিটিপিটি অসরেপা এই জায়গার যেভাবে অর্ষ বর্ষ ধরি অর্থাৎ আঠ নাস ধরিক এটি পড়েছে এবং ডিসেম্বর অনতিশ আছে সময় অপেক্ষা এবং আছে সময় পরে বর্ষে বিতব স্থানীয় বাসিন্দা অনেক পচার যে কোটি কোটি টাকার প্রোজেক্ট মুখ্যমন্ত্রী নিজ উদ্ঘাটন কে লোক পা ফলক কী লুচেকি রখাইছে প্রকৃত ই পছরে কারণ কোণা স্বচ্ছতা না ইয়া ভিতরে এয়া দুৰ্নীতিৰ গন্াঘৰ এই মাইনৰ ইৰিগেশনীতিৰ গাঘৰ কেতে কাম হৈ এই ফিফ্টি পৰচেণ্ট পিচি কাৰবাৰ হোৱে আজে একযুট হুন্তু কি আপোনাৰ এছ চি হুমন্তু কি এছ ডি অ' হুন্তু যেই নিজৰ ডমি লোক এই বসাইকি কাম কৰোঁ পিচি ভাল ৰকম নিশেণ্ট পচাছ পৰচেণ্ট আইচা দেই এই ক'ত এই পদবীৰে ৰ পিচি কাৰবাৰ হে আৰু ৰাজ্য চৰকাৰ যি বিজেপি চৰকাৰ অঁ তুমি ভাল পিছি দিয়া যায় প্ৰজেক্ট যদি হেৰি লোক পানী পাইলে স্বচ্ছতা ফলক লাগিব লোক পইচা লোক জানে কোটি টংাৰ প্ৰজেক্ট কি মুখ্যমন্ত্ৰী উদঘাটন কলে কি লোকাৰপিত কলে ইতাৰ সৈতে বাৰ্তুচেই কাৰণ স্বচ্ছত হেৰি পিছি পাই নি পিচি কৌঠু পাই ফলক দেখিলে লোক কম্প্লেইন কৰ অশী কোটি টকাৰ কাম এমি কেমি বেছ তেমুকৰ সেই যি জি অশী কোটি টং আশী লক্ষী হাজাৰ হৈ দেখোন আনীতি কথা মানে হণ্ড্ৰেড পৰচেণ্ট ক'ত টু থাউজেণ্ড পৰচেণ্ট দুৰ্নীতিৰ গন্ধ আৰু এটাৰে যদি মাৰিদেবে লোক কোচ্চ কৰবে আইৰে মাগিব কেমি কাম হ'ল এমি ক'ৰবাৰ খৰাব কাম কাংকি হ'ল তাৰ কৈফত দাবু পাৰিব তেণু কৰি কৈফত মূলৰু মাৰিলে যিব চৰি দেৱ সেনেকে কিম্পা কলে সেই সন্দেহ কৰোঁ যে যেতিয়া অশী কোটি ষাঠি কোটি সতুৰি কোটি চিৰি কোটি টকাৰ ফলক লাগিব তেতিয়া সাধাৰণ লোকে প্ৰশ্ন কৰবে যে এই প্ৰজেক্ট কেতিয়ে টকাৰ কাম হৈছি আপোনাৰ দেখোন ইয়ে হ'ব অফিচ অফ দ এগিকুটিভ ইঞ্জিনিৰ মেগালিফ্ট প্ৰজেক্ট ডিভিজন অৰ্থাৎ অনুগুণ মেগালিপ্ট প্ৰজেক্ট ডিভিজনৰ ইয়ে হ'ব একজিকুটিভ ইঞ্জিনিৰ অফিচ এবং অফিসরে আপনার দেখুন এই অফিস্র চিত্র আপনার দেখাইব জলসম্পদ বিভাগে অতি কমরে নিজে মন্ত্রী সচিব দেখছি টিকিথ দেখুটিভ ইঞ্জিনিয়র চর অর্থাৎ এটি জনে একজিক্যুটিভ ইঞ্জিনিয়র এ পর্যন্ত তাঁক দায়িত্ব দিয়া যায়নি বৌদ্ধের জন একুটিভ ইঞ্জিনিয়র এটি আডনাল চার্জে অনেক সেতকি নহে মো সরকার কক্ষাই জনে আউটসোর্ং টাফ কু ছাড়লে বর্তমান অফিসে কে না যে জনে স্টাপ হাতের পুরা অফিস ডিপেড করছে অর্থাৎ আপনার দেখুন মো সরকার কক্ষে স্বচ্ছতা যদি অবলম্বন হচ্ছে যদি স্বচ্ছতার কোটি কোটি টাকা খরচ হয়েছি তাহলে এ অফিসে কৈফত দেওয়া কি অন এ কথা দেখুন ইয়ে অফিসে কৈফত কিব যে প্রকৃত সরকার টঙ্া খরচ কাম করছেন এবং ইয়ে টাকা লোক পয়সার কাম হচ্ছে ইয়ে টাকার কণ খ ইয়ে টকাৰিচাব কি দিব ই কাম কি লোকে অতি তুমি পচাৰিবা যে এই কোটি কোটি টকাৰ ফলগত আপোনাৰ দেখিলে ই অফিচৰে কেই নহয় ই অফিচ ৰে কৈফত দাবা কি লোক কি জে আউটৰ্ং ষ্টাফ সেই কণ্ট্ৰাকচাৰ অঁ সেই অফিচৰ দায়িত্বৰে নহয় ত'লে ইয়ে অফিচৰ কৈফত কি কোটি কোটি টকা কি খে বিল কলা যোন মানে কাম কৰিলে সেই টকা দেকি বিল কৰি পাৰে যদি কয় প্ৰশ্নৰ উত্তৰ কি ভূত দিব নবীন পট্টনা চৰকাৰৰ ভূত শাসন চলিছে না পাণ্ডু শাসন চলিছে পাণ্ডু এঠি ঘৰঝা হৈছি পাণ্ডু শাসন নে নবীন আন কৰি চাকৰ যা চাকৰ দ্বাৰা যদি ৰাজ্য শাসন কৰা যায় যা অৱস্থা হোৱা কথা সেয়া হ'ল আঠি তো আমাৰ কণ ভোট আছিলে পাঁচশ টকা হাজাৰ টকা পকা মদ পকা ভোট নে এত প্ৰহন চালিছে এই লুটপাট কৰ ৰাজ্য বজেট কুৰা ৰাজকো কোনো লুটপাট কৰ আওথৰে গোটেই কাম কোনো দহথৰ বিল কৰ আৰু এইপাই আজি ক' ৰাজ্যৰকাৰ হুন্তু কি সাধাৰণ জনতা সচেতন নুহুতি কেতে জচেতন অঁ আনীতিৰ গন্নঘৰ ক' দুনীতিৰ গোদামঘৰ এটা কোৱা যাব ইয়ে হ'ল মেগালিফ্ট প্ৰজেক্ট ডিভিজন যোনি জনেজিকুটিভ ইঞ্জিনিয়ৰ অফিচ আপোনাৰ দেখন্তু এগিকুটিভ ইঞ্জিনিয়ৰ তা হলে কাম পঢ়িলে যেব বিল পাইকু থিল দাবু যেবে হিচাপ কিতাব কোনো চৰকাৰী কাম থবু অফিচ আছিবৰ পোষ্টিং পুনি বৌধৰে এখন কোটি কোটি টকাৰ প্ৰজেক্টৰ ফলক যেতিয়া আমি দেখিলোঁ ইয়াৰ উত্তৰ দায়িত্ব কাহাৰ অৰ্থাৎ এই প্ৰজেক্ট কি হৈছিল কি করছে কাম কিছু কেউ কোম্পানি করছে বিল সাংশন হয়েছে না নাই সে প্রোজেক্ট্র লোক পাইলে না নাই উঠা বৃহৎ জলসেচন প্রকল্প দ্বারা লোক কে উপকৃত হয়েছেন এর কৈফত দেওয়া লোক দেখুন কে না এবং ইয়ে মো সরকার কক্ষ রেখিকি

ଲୋକଙ୍କ ଟଙ୍କା କୋଟି କୋଟି ଟଙ୍କା ଖର୍ଚ୍ଚ ହେଇଛି ତା' ବିଷୟରେ ଯଦି କିଏ ପଚାରିବାକୁ ଆସିବ ତାହେଲେ ଦେଖନ୍ତୁ ନା ଅଫିସର ଅଛନ୍ତି ନା ତାଙ୍କର ଏମ୍ପ୍ଲୟୀ ଅଛନ୍ତି କେହି ବି ନାହାନ୍ତି କିନ୍ତୁ ଆମେ ଯେତେବେଳେ ଅଫିସ୍ ଆସିଲୁ ଦେଖିଲୁ ଯେ କାର୍ଯ୍ୟାଳୟର ଗୋଟିଏ କୋଣରେ ପାଖାପାଖି ପାଞ୍ଚରୁ ଛଅଟି ପ୍ରୋଜେକ୍ଟର ଫଳକ ଗୋଟିଏ ସାଇଟ୍ରେ କୁଢ଼ା ହୋଇଥିଲା ଏବଂ ତାପରେ ଖୋଲି ଦେଖିଲା ବେଳକୁ ଯେ ଏ ପ୍ରୋଜେକ୍ଟ ସବୁ ଗୋଟିଏ ଗୋଟିଏ କାନ୍ଥରେ ଲଗା ହୋଇସାରିଛି বিল হয়েসারি বিল কন্ট্রাটর কোম্পানি কাম কলা সে বিল নেইসার পরে সে ফলক আসি অফিসে থুয়া অর্থাৎ রাজ্যের স্বচ্ছতার সহিত কাম হউচি কি হোনি এ কথা সাধারণ লোক নিহত ভাবে পারিবে এবং সরকারি বাবুমানে এ কথা নিজে চিন্তা করন্তু যে তাঁকর কাম প্রথম কথা হচ্ছে যে যৌটি কোটি টাকার অর্থাৎ পঁচিশ লক্ষ টাকার অধিকা কাম হব সে জাগারে প্রথমে ইনফর্মেসন বোর্ড রহব কেউ কোম্পানি করুক টাকার কাম করছি তাকু কে টাকা দিয় হয়েছে ପ୍ରୋଜେକ୍ଟ ଆଉଥରେ ରିଏଷ୍ଟିମେଟ୍ ହେଇଛି କି ନାହିଁ ଇଏ ସମସ୍ତ ଇନଫର୍ମେସନ୍ ରହିବା କଥା ଏବଂ ଇନଫର୍ମେସନ୍ ବୋର୍ଡ଼ ଆଜିକା ସମୟରେ କାମ କଲାବେଳେ ଲାଗୁଛି କି ନାହିଁ ଏ କଥା ସମସ୍ତେ ଜାଣନ୍ତି ଆଉ କାମ ସରିବା ପରେ ଯେତେବେଳେ ବିଲ୍ ହୋଇସାରୁଛି ସେତେବେଳେ ଇଏ ହେଉଛି ଚିତ୍ର ଯେ ପ୍ରଥମେ ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ କରକମଳରେ ଉଦ୍ଘାଟନ କରି ଇଏ ପ୍ରୋଜେକ୍ଟ ଗୁଡ଼ିକ ଲଗାଇ ଦିଆଗଲା ଏବଂ କମ୍ପାନୀମାନେ ଯେତେବେଳେ ବିଲ୍ କରିସାରିଲେ ଏବଂ ପିସି କାରବାରରେ ଯେତେବେଳେ କାମ ସରିଗଲା ସେତେବେଳେ ଇଏ ଫଳକ ଗୁଡ଼ିକ ଆସିକି ଲାଗିଲା ଏବଂ ଏକ୍ଜିକ୍ୟୁଟିଭ୍ ଇଞ୍ଜିନିୟର ଏ କଥା କହୁଛନ୍ତି ଆମେ ଫଳ ফলক লগাই থাকুন গাড়ি নেই হলানি কালে ভাঙ্গি যাব সেই আমি ভয় কলু এ উত্তর দেওয়া পূর্বরূপ সে এটি নাহতে ফোন এ কথা ভাবত গাড়ি যদি নবা পড়া ফলক ভাঙ্গি যার ভয় যদি রহলা দুই হাজার বাইশ ডিম্বর রু অনতি ডিসেম্বর রু বর্তমান সময় সেপ্টেম্বর বাইশ তারিখ হল একুশ তারিখ হল ইতরে বোধহয় এ পর্যন্ত

संतोष बहुत बहुत धन्यवाद आप तमाम सूचना पाएं।